বহুতে ক্ষতি কৰিল আমি ইমান কষ্ট কৰিখিনি বিধান টিধান কৰিছিলোঁ আৰুখিনি গাৰছিলোঁ গাৰাৰ পিছত মানে বানপানী আহি এই গোটেইখিনি আবাদ মাছো মানে শেষ কৰি দিল এতিয়া মানে বিধান পোৱাৰ মতো কোনো যা সুবিধা নাই এতিয়া কি কৰোঁ আমি এই পাহৰীয়া নিচিনা ঘূৰি আছোঁ আৰু কি কৰিম আৰু ইমানখিনি গাৰাৰ পিছতো আৰু বিধান টিধান শেষ হৈ গ'ল বিধানো শেষ কৰিল আৰু যিখিনি গাৰছিলোঁ এইখিনিও শেষ হৈ গ'ল এতিয়া ঘৰ বাৰীও নোহোৱা হৈ গ'ল ঘৰবাৰীও ভাঙি চাঙি মানে ক'ত যাম কি কৰিম আৰু চাৰিওফালে পানী আমাৰ যাৱলা যাবা মাকা মানে একো জেগা নাই ক'ত যাম যি যিফালে যাওঁ সিফালেই পানী পানীৰ ওপৰতে আমি থাকোঁ আৰু কি বাজাৰ ঘাট কিবা কৰিব নোৱাৰোঁ আমি দিনত ৰাতি তেনেকুৱা কষ্ট কৰি চলি আছোঁ ল'ৰা ছোৱালীলৈ চৰকাৰক এইখিনি মানে আমি ক'ব খোজোঁ যি যিখিনি আমি মেহনত কৰি যিখিনি আৱাদ কৰলোঁ যিখিনি বিধান চিধান গাড়ী চাৰি কেতিয়া মানে আমাৰ কৰিব লাগাৰ একো নাই এইখিনি আমি চৰকাৰক কওঁ যে আমাৰ যিখিনি ক্ষতি ক্ষতি হৈছে কিবা পাৰিলে যদি চৰকাৰে আমাক কিবাখিনি সহায় কৰে এইখিনি সহায় আমি খোজোঁ চৰকাৰৰ পৰা বালি মৰিছে মানে আগত যিটো মাটি আছিল মানে এটা যদি মৰিচৰ চাৰাও যদি মৰিচৰ বেচি যদি আমি ৰোপণ কৰিছোঁ তেতিয়া মানে এক এক মাহতে মানে আহি গৈছে দুই তিনি মাহতে আহি গৈছে ভালে মৰিচ হৈছে বা বিভিন্ন ফল ফচলী হৈছে এতিয়া যদি আপুনি এটা পিপিৰা বা পিপিলিকা বা কিবা এটা জন্তু যদি এই বালুৰ মাজত চাৰি দিয়ে সেই বস্তুটো মৰি যাব এনেকুৱা হৈছে এইটো আৱাতটো দূৰৰ কথা এতিয়া জীৱ জন্তু কৰো যদি কিবা এটা ফালৰ পৰা আমাক যদি সহায় কৰে সহযোগিতা কৰে আমি বিৰাট এটা খুচি হ'ম ধন্যবাদ কিমান কিমান মাটি এনেকুৱা পৰিস্থিতি লাগভ কমচে কম পঞ্চাছ পঞ্চাছৰ পৰা ষাঠি বিঘা জমি এনেকুৱা মানে ক্ষতিগ্ৰস্ত হৈছে মোটামুটি চাৰি ফুট তিনি ফুট কৰি বালু মানে আহি পৰিছে নদীৰ পৰা আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ